হাজুৰ ৰাজচক্ৰ কাৰ্যালয়ত ভুৱা লাট মণ্ডল। আন এটা খবৰ আমি আপোনালোকক এই মুহূৰ্তত জনাইছোঁ, হাজোত ভুৱা লাট মণ্ডল ওলাইছে। উল্লেখ হৈছে হাজুৰ ৰাজচক্ৰ কাৰ্যালয়ত ওলাইছে এই ভুৱা লাট মণ্ডল। গ্ৰেপ্তাৰ কৰিছে ভুৱা লাট মণ্ডলক, নাম হৈছে নূৰ ইছলাম। চক্ৰ বিষয়ৰ কাৰ্যালয়ত বহি নূৰ ইছলামে কৰে দালালি। লাট মণ্ডলৰূপী দালালটো অৱশেষত আৰক্ষীৰ জালত পৰিছে। নূৰ ইছলামৰ পৰা জব্দ কৰিছে নথি পত্ৰ। নিজকে লাট মণ্ডল হিচাপে পৰিচয় দিছিল নূৰ ইছলামে। কাম কৰি দিয়াৰ নামত বহু লোকৰ পৰা লৈছিল ধন। যোৱাকালি এটা ইনফৰমেশ্যন ছেকেণ্ড ইনফৰমেশ্যন এটা পাইছিলোঁ যে চটলাবাৰী গাঁৱৰ এজন নূৰ ইছলাম নামৰ ব্যক্তি এজনে বহুদিন ধৰি মাটিৰ এটা দালাল হিচাপে সেই কাম কৰি আছিলে আৰু তেওঁ নিজকে এজন মণ্ডল স্বৰূপী এটা পৰিচিত দি কিনি বহুত গৰীব বা বহুত মানুহ পাই সি আত্মসাত কৰি কিনি বিচাৰিছিলে। সেই সংক্ৰান্তে মই এছ পি ছাৰৰ লগত এছ পি মহোদয়ৰ লগত কথা পাতি এছ পি ছাৰে মোক নিৰ্দেশ দিয়া মৰ্মে মই যোৱাকালি ৰাতি গৈ তেওঁৰ ঘৰত গ'লোঁ। গৈ কিনে আমি কিছু নথি পত্ৰ, বহুত ধৰণৰ নথি পত্ৰ আমি জব্দ কৰিবলৈ সক্ষম হৈছোঁ। কেনেকুৱা ধৰণৰ নথি পত্ৰ? নথি পত্ৰ মানে এজনটো বস্তু ভেণ্ডৰ এটা থাকিব লাগিছিলে, ভেণ্ডৰ যিকেইটা দলিল, ব্লেংক দলিলত চাইন মাৰি থোৱা, হাকি বাদি নোহোৱা, এইবোৰ আমি এভিডেঞ্চ পাইছোঁ। হাজুৰ ৰাজচক্ৰ কাৰ্যালয়ত ভুৱা লাট মণ্ডল। আন এটা খবৰ আমি আপোনালোকক এই মুহূৰ্তত জনাইছোঁ, হাজোত ভুৱা লাট মণ্ডল ওলাইছে। উল্লেখ হৈছে হাজুৰ ৰাজচক্ৰ কাৰ্যালয়ত ওলাইছে এই ভুৱা লাট মণ্ডল। গ্ৰেপ্তাৰ কৰিছে ভুৱা লাট মণ্ডলক, নাম হৈছে নূৰ ইছলাম। চক্ৰ বিষয়ৰ কাৰ্যালয়ত বহি নূৰ ইছলামে কৰে দালালি। লাট মণ্ডলৰূপী দালালটো অৱশেষত আৰক্ষীৰ জালত পৰিছে। নূৰ ইছলামৰ পৰা জব্দ কৰিছে নথি পত্ৰ। নিজকে লাট মণ্ডল হিচাপে পৰিচয় দিছিল নূৰ ইছলামে। কাম কৰি দিয়াৰ নামত বহু লোকৰ পৰা লৈছিল ধন। যোৱাকালি এটা ইনফৰমেশ্যন ছেকেণ্ড ইনফৰমেশ্যন এটা পাইছিলোঁ যে চটলাবাৰী গাঁৱৰ এজন নূৰ ইছলাম নামৰ ব্যক্তি এজনে বহুদিন ধৰি মাটিৰ এটা দালাল হিচাপে সেই কাম কৰি আছিলে আৰু তেওঁ নিজকে এজন মণ্ডল স্বৰূপী এটা পৰিচিত দি কিনি বহুত গৰীব বা বহুত মানুহ পাই সি আত্মসাত কৰি কিনি বিচাৰিছিলে। সেই সংক্ৰান্তে মই এছ পি ছাৰৰ লগত এছ পি মহোদয়ৰ লগত কথা পাতি এছ পি ছাৰে মোক নিৰ্দেশ দিয়া মৰ্মে মই যোৱাকালি ৰাতি গৈ তেওঁৰ ঘৰত গ'লোঁ। গৈ কিনে আমি কিছু নথি পত্ৰ, বহুত ধৰণৰ নথি পত্ৰ আমি জব্দ কৰিবলৈ সক্ষম হৈছোঁ। কেনেকুৱা ধৰণৰ নথি পত্ৰ? নথি পত্ৰ মানে এজনটো বস্তু ভেণ্ডৰ এটা থাকিব লাগিছিলে, ভেণ্ডৰ যিকেইটা দলিল, ব্লেংক দলিলত চাইন মাৰি থোৱা, হাকি বাদি নোহোৱা, এইবোৰ আমি এভিডেঞ্চ পাইছোঁ। যাৰ কাৰণে আমি তাক সোধ পোছৰ কাৰণে থানালৈ অনা হৈছে। আমি যাওক।